স্কুলৰ পৰা আহিলা তোমাৰ মেমে যে স্কুলৰ হোমৱৰ্কখন তোমাৰ বেগৰ পৰা নুলিয়ালে কিয়? কি খাবা? তুমি পাহৰিলা? অ'কে। আৰু এতিয়া বাজিছে 8:30 আৰু মোৰ ৰাতিপুৱা ঘৰৰ হালতটো বহুত বেয়া হৈ থাকে। স্কুটি ইয়াতে থ'বলগীয়া হয় কাৰণ থ'বলৈ জেগা নাই, গাড়ীও বাহিৰতে থাকিলে। তো ব'লক আজি ৰাতিপুৱাৰ পৰা ব্লগটো ষ্টাৰ্ট কৰোঁ। ল'ৰাটো এতিয়া স্কুল যাব, তাক উঠাই বুলি আনিছোঁ, কিন্তু তাৰ টোপনি জালটো ভঙাই নাই, শুই আছে। আৰু এয়া সেইফালে আমাৰ আমাৰ স্বপ্না আমাৰ সপোনে বনাই আছে পৰঠা আৰু ব্ৰেকফাষ্টো বনাইছে, টিফিনো বনাইছে আচলতে। আৰু মই এতিয়া ল'ৰাটোক খুৱাই লওঁ, ব্ৰেড আৰু গাখীৰ খুৱাই লওঁ। গোটেই দিনটো আজি কি কি কৰোঁ, কি নাই, কি হ'ব গৈ আছে, সকলোখিনি দেখাই দিম। ভিডিঅ'টো একদম স্কিপ নকৰাকৈ সেইখনলৈকে চাই থাকিব। ক্লাছ চুচনা আমাৰ সোনা স্কুল যাবলৈ ৰেডি হৈছে। পিন্ধাচোন, তুমি নিজে পিন্ধা বেটা, পিন্ধা আকৌ। তাক স্কুলত থৈ আহি এওঁ এতিয়া ব্ৰেকফাষ্ট কৰিছে, গাখীৰ আৰু ৰুটি। এওঁ গাখীৰৰ লগত ৰুটি ব্ৰেকফাষ্ট কৰিছে। আৰু মোৰ থালি হৈছে এয়া কণী, আলু চব্জি আৰু এইফালে ৰুটি। ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছত আৰু দুপৰীয়া আজি খানা কি আছে কি নাই সকলোখিনি আপোনালোকক দেখাম। এয়া এতিয়া মই ব্ৰেকফাষ্টটো কৰি লওঁ ধুনীয়াকৈ। কাপোৰ একদম কাপোৰ, আৰু ইফালে তাই খাই আছে। আৰু এতিয়া খাই লৈ পূৰা ধুনীয়াকৈ হোমৱৰ্ক কৰিব, ধেৰ হোমৱৰ্ক আছে লিখিবলৈ মেলিবলৈ। আৰু আমাৰ এইফালে সপোন বুলি কওঁ মই, তাইৰ নামটো স্বপ্না, গতিকে সপোনে মোক হেল্প কৰি দিছে, কাপোৰ অলপ জাপি দিছে। মই ভাবিছিলোঁ লাহে লাহে মই জাপিম কাপোৰখিনি, তাৰপিছত মই গা পা ধুমগৈ। এতিয়ালৈকে বাৰু গা চা ধোৱা নাই, এনেই বিচনাতে পৰি আছোঁ। মোৰ দিনবিলাক এনেকৈ পাৰ হৈছে আৰু বিচনাত পৰিয়ে। তাৰপিছতে এটা দুটা কাম কৰিম বুলি ভাবোঁ, কিন্তু এই সপোনে মোক নিদিয়ে, চব কৰে। আৰু এতিয়া অকণমান দেৰিকৈ কি কৰোঁ মই সেয়া আপোনালোকক দেখাম। এই খোপা কাপোৰ চাওকচোন, এই খোপা কাপোৰ। এয়া বাহু মাছ, ধুনীয়া ধুনীয়া পিচ। চৰি, এইটো পিঠিয়া মাছ। পিঠিয়াটো বৰ ধুনীয়া ধুনীয়া, একদম চফ্ট। এয়া নিমখ হালধি আমাৰ সপোনে ঘঁহি লৈছে। আৰু সপোনে এতিয়া এইখিনি আইটেম কি কি যোগাৰ পাতি কৰি বনাব আপোনালোকক দেখাম, হয় নহয় সপোন? আৰু ধুনীয়াকৈ দেখাম। কি বনাবা? আজি মাছৰ জোল বনাম। আৰু বেংগলী ষ্টাইলত। বেংগলী ষ্টাইলত মাছ আপোনালোকৰ ভাল লাগে ট্ৰাই কৰিব। ঠিক আছে, তুমি এতিয়া এইখিনি ফ্ৰাই কৰি লোৱা। তাৰপিছত মেইন তৰকাৰীটো কেনেকৈ বনোৱা সেইটো আমি দুইজনীয়ে ধুনীয়াকৈ দেখাম ন। ঠিক আছে, তুমি এতিয়া ফ্ৰাই কৰি লোৱা। মাছ ফ্ৰাই হৈ গ'ল, এতিয়া মই তেজপাত দিছোঁ। এয়া তেজপাত দি দিছে মাছ ফ্ৰাই কৰা তেলখিনিতে। আৰু এইটো ক'লা জিৰা আমি দিছোঁ। ক'লা জিৰাৰ নামকে কোৱা? ক'লা জিৰা। লগতে ময়ো শিকিছোঁ, এনেকৈ মই আগতে বনাই খোৱা নাই মাছৰ তৰকাৰী, তো আমাৰ সপোনৰ পৰা ময়ো শিকিছোঁ। আপোনালোক মানে গোটাকৈ দিছা? থেতালি দিছা। খুব ধুনীয়া। আৰু এইফালে লাই শাক ৰেডি কৰি থৈছে। এয়া লাই শাকৰ ভাজি বনাব। এয়া চাওক, এতিয়া আলু দি দিলোঁ, ফ্ৰাই হ'ব। ধুনীয়াকৈ আলুখিনি কাটি ফ্ৰাই কৰিছে ন। খুব সুন্দৰ স্মেল এটা আহিছে, যিহেতু ৰচুনখিনিৰ কাৰণে। আৰু ইয়াত মই জিৰা, জলকীয়া, হালধি, নিমখ দি লৈছোঁ। জিৰা আকৌ এবাৰ কোৱা? জিৰা, জলকীয়া আৰু নিমখ হালধি দি লৈছোঁ। এইখিনি দি দিম আলু ভজা হ'লে। এইখিনি ফ্ৰাই হোৱাৰ পিছত তাত দি দিবা। একদম চিম্পুল, মানে একেবাৰে সহজ পদ্ধতিটো ন। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, খাই ভাল লাগিব। নিশ্চয় আমি খাই জনাম। আৰু খুব ধুনীয়া মানে খানা বনাই, এইকেইদিন মোক বনাই খুৱাই আছে নতুন নতুন ৰেচিপি, কিন্তু মই ভিডিঅ' কৰিবলৈ পৰা নাই। কিন্তু মোৰ গাটো অকণ বেয়া, ইনগ্ৰিডিয়েণ্টছখিনি দিয়া হৈ গ'ল অলৰেডি। এতিয়া এইখিনি ধুনীয়াকৈ ভাজি আছে। গেছটো কিন্তু ফ্লেমটো কমোৱা নাই দেই, ধুনীয়াকৈ বঢ়াই লৈছে। খুব ধুনীয়া স্মেল আহিছে। একেবাৰে সহজ পদ্ধতি, ক'লা জিৰা আৰু ৰচুন এনেকৈ দি আলু দি এনেকৈ কৰিছে, আপোনালোকে দেখিছেই।
গতিকে ট্ৰাই কৰিব আৰু এইখিনি অকণমান সময় এনেকৈ সিজাব লাগিব ন। এতিয়া পানী দি দিছে ভালকৈ কৰিব লাগিব ন। পানী সৰহকৈ দি দিছা তাৰমানে শুকাব মাছবোৰ টানিব ন। আচ্ছা তাৰপিছত আমি মাছবোৰ দি গেছটো একদম কমাই বহাই দিম। এই হৈ গ'ল আৰু ৰেচিপি। লাগে মাছকেইটা টেষ্টটো ধুনীয়া ধুনীয়া ন, খাই সোৱাদ লাগিব। আৰু এয়া বেংগলী ষ্টাইলৰ মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু আমি এতিয়া ঢাকন মাৰি গেছটো কমাই থৈ দিম। ঢাকনটো মাৰি থৈ দিব। একদম ফাইনেল আপোনালোকক মই দেখাম। ঢাকন মাৰি অলপ দেৰি উতলালা ন। ধুনীয়া উতলি আছে, প্ৰায় হৈ গ'ল। কলা জিৰাখিনি ইমান ধুনীয়াকৈ ওপৰত উঠি গৈছে এয়া চব মাছৰ, খুব ধুনীয়া স্মেলটো কিন্তু বৰ ধুনীয়া আহিছে। আৰু তুমি কোৱাচোন এইটো যে ইমান ধুনীয়া তৰকাৰীটো বনাইছা, আৰু ইয়াত আৰু কিবা মানে এড কৰিব পাৰি নেকি? ইয়াত এড কৰিব পাৰি মানে আপুনি বেঙেনা দিব পাৰে। আৰু বেঙেনা দিলে ভাল হয়। আচ্ছা চবেই বেঙেনাটো পচন্দ নকৰে আৰু মানে আলু দি বনাইছোঁ। আলু দিয়ে বেছি ভাল লাগে। আৰু বেঙেনাটো দিলে মানে আলু নিচিনাকৈ ফ্ৰাই কৰি ল'ব লাগিব নে বেলেগ কিবা চিষ্টেম? ফ্ৰাই কৰি লৈ খুব ধুনীয়া এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ইয়াতে আলু যেনেকৈ ফ্ৰাই কৰা দেখিলে, বেঙেনা থাকিলে বেঙেনাও ফ্ৰাই কৰি ল'ব পাৰি। আৰু আমি আচলতে আজি বেঙেনা খোৱা নাই, গতিকে আলু দিয়ে চিম্পুলকৈ বনাইছে। আৰু ফাইনেলি এইখিনি হৈ গ'লগৈ। এতিয়া গেছটো অফ কৰি দিবা নহয় জানো? তো একেবাৰে খোৱা সময়ত আৰু কি কি আছে কি কি নাই, আৰু এইফালে চব্জিও বনি আছে, তো গোটেইখিনি ধুনীয়াকৈ দেখাই দিম বলক। স্কুলৰ পৰা আহিলা, তোমাৰ মেমে যে স্কুলত হোমৱৰ্কখন তোমাৰ বেগৰ পৰা নুলিয়ালে কিয়? সেইখিনি স্কুলত কৰিলা? এইটো কি বনাই আনিছা দেখাই দিয়াচোন। জক্কৰ বনাই আনিছে স্কুলত, চাওঁ ভালকৈ দেখাই দিয়া। ৱাও, ক্ৰাফ্ট বনাই আনিছে স্কুলৰ পৰা। এই আহি পাইছেহি, আহি পাই তাৰ এয়া চাওক ধুনীয়া ক্ৰাফ্ট বনাই আনিছে। আৰু এতিয়া গৰম উঠিছে নাই? মোবাইলৰ ধাৰণাত ফাইনেল লুকটো দেখাইছোঁ মাছৰ। এয়া বেংগলী ষ্টাইলৰ মাছৰ জোল এয়া ৰেডি হৈ গ'ল। আৰু ইয়াৰ লগত আজি আছে এফালে চব্জি, এফালেও চব্জি। এইটো হৈছে লাই শাকৰ চব্জি, এয়া কলডিল মাংস আছে, আৰু এইফালে মিক্স চব্জি। তো গোটেই আইটেমখিনি ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকক। এয়া আৰু চাই কেনেকুৱা পালে জনাব, আৰু আপোনালোকেও এনেকৈ ট্ৰাই কৰিব। তো আজি ব্লগ ইমানতে সামৰণি মাৰিছোঁ। আজিলৈ আহিছোঁ, বাই বাই।